নিউজ 18 অসম নর্থ ইষ্টৰ সমূহ দৰ্শক স্বাগতম জনাইছো মই সাংবাদিক বিপুল বৰ্মনে বৰ্তমান সময়ত আমাৰ সকলোৱে জানে যে চীনৰ হংজাউত যি ধৰণে 19 সংখ্যক এছিয়ান গেমছ চলি আছে আৰু এই এছিয়ান গেমছত আমাৰ ভাৰতৰ এটা বৃহৎ দল প্ৰায় 655 গৰাকী খেলুৱৈ এইবাৰ এছিয়ান গেমছত অংশগ্ৰহণ কৰিছে আৰু সৌভাগ্যৰ কথা যে যি ধৰণে আমাৰ লাভলীনা বৰগোহাঁই এইবাৰ আমাৰ ভাৰতীয় জাতীয় পতাকাখন উৰুৱাইছিলে ধৈৰ্য বহন কৰিছিলে যে হকীৰ টীম ইণ্ডিয়াৰ কেপ্টেইনৰ সৈতে একেলগে লগ হৈ তাৰপিছতে খেল আৰম্ভ হ'ল আৰু প্ৰথম দিনাখন এই মুহূৰ্তলৈকে হয় চীনে যদিও 12টাকৈ স্বৰ্ণ পদকেৰে এতিয়া পদক তালিকাৰ শীৰ্ষস্থানত আছে কিন্তু তথাপিও আমি ভাৰতে আজি পুৱাৰে পৰা যিধৰণে যুদ্ধ অব্যাহত ৰাখিছিলে আৰু ৰয়িঙত পদক পাইছিলে শ্বুটিঙত পদক পাইছিলে আমি এই মুহূৰ্তলৈ 5টাকৈ পদক পাইছোঁ 3টা ৰূপৰ পদক আৰু 2টা ব্ৰঞ্জৰ পদকেৰে 5টা পদক পাইছোঁ আৰু এই মুহূৰ্তলৈ আমি স্বৰ্ণ পদকৰ আমি ভাৰতীয় দলৰ সন্ধানত আছোঁ কিন্তু আমাৰ যিহেতু এবাৰ অসমৰ পৰা 7গৰাকী হায়েষ্ট খেলুৱৈ কাৰণ 1951ত নতুন দিল্লীতে প্ৰথম এছিয়ান গেমছ আৰম্ভ হৈছিলে আৰু সেই প্ৰথম যি এছিয়ান গেমছ আৰম্ভ হৈছিলে তাৰ পৰা আহি আহি এইবাৰ 19 সংখ্যক এছিয়ান গেমছ হৈছে চীনৰ হংজাও চহৰত আৰু চীনে এইবাৰ বহুদিনৰ পিছত এছিয়ান গেমছৰ পুনৰ এবাৰ অনুষ্ঠিত কৰিছে 1990 চনৰ পিছত গতিকে তেনেধৰণে এইবাৰ আমাৰ সৰ্বাধিক 7গৰাকী সৰ্বকালৰ অভিলেখ এইবাৰ ভংগ কৰিছিলে ইয়াৰ আগতে যোৱাবাৰ জাকাৰ্টা এছিয়ান গেমছত আমি 6গৰাকী খেলুৱৈ অসমৰ পৰা গৈ পাৰ্টিচিপেট কৰিছিলে কিন্তু এবাৰ 7গৰাকী খেলুৱৈ যোগ্যতা অৰ্জন কৰিছে যিটো আগতে কেতিয়াও হোৱা নাছিলে গতিকে 7গৰাকীৰ ভিতৰত আমাৰ সকলোৱে জানে লাভলীনা বৰগোহাঁই 75 কেটেগৰীত তেওঁ ওমেন বক্সিং খেলিব সৌভাগ্যৰ কথা যে ডাইৰেক্ট তেওঁ কোৱাৰ্টাৰ ফাইনেল খেলিব 30 তাৰিখে 2:20 বিয়লি তেওঁ ৰিঙত নামিব আৰু সেইখন খেলত তেওঁৰ প্ৰতিদ্বন্দ্বী দক্ষিণ কোৰিয়াৰ চিং চিয়ান আৰু চিং চিয়ানৰ বিৰুদ্ধে তেওঁ যদি জয়লাভ কৰে তেতিয়াহ'লে এটা পদক তেওঁৰ বাবে নিশ্চিত আৰু এই মুহূৰ্তত যদিও ডেবিউ কৰিব পৰা নাই আমাৰ বোকাখাটৰ জীয়ৰী উমা ছেত্ৰী ক্ৰিকেটাৰ মহিলা দলত আছে দলটোৱে বাংলাদেশৰ বিৰুদ্ধে আজি খুব ভাল ধৰণে জয়লাভ কৰিছে আৰু জয়লাভ কৰি ছেমিফাইনেলত জয়লাভে ফাইনেলত আমি প্ৰাণ লাভ কৰিছোঁ গতিকে এটা আমি স্বৰ্ণ পদকৰ যুঁজত থাকিম গতিকে ৰূপৰ পদকটো আমাৰ কাৰণে এতিয়া খাটাং গতিকে আমি ক'ব পাৰোঁ যে অসমলৈ এটা পদক অহাটো নিশ্চিত অৱশ্যে উমা ছেত্ৰীয়ে এতিয়ালৈকে টীম ইণ্ডিয়াত তেওঁ ডেবিউ কৰিব পৰা নাই ইয়াৰ আগতে তেওঁ বেলেগ এটা তৰুটো গৈছিলে আৰু এইবাৰ এছিয়ান গেমছতো তেওঁ দলত আছে আৰু ইয়াৰ উপৰি শিৱাংগী শৰ্মাৰ খেল আৰম্ভ হৈছে চেপক টাকৰৰ আমাৰ প্ৰিয়াদেৱীৰ খেল আৰম্ভ হৈছে 29 তাৰিখে খেল আছে আমাৰ 200 মিটাৰ পুৰুষৰ ক্ষেত্ৰত আমাৰ অম্লান তিয়কৰ সুযোগ্য সন্তান অম্লান বৰগোহাঁই মই আগতেও কৈছোঁ যে উৰিষ্যাৰ যে ৰিলায়েন্স ফাউণ্ডেশ্যনত থাকি তেওঁ দৌৰৰ অ ক খ শিকিছিলে আৰু তাৰপিছতে এতিয়া ভাৰতবৰ্ষৰ দ্ৰুততম মানৱ শিৱ থাপাই 27 তাৰিখে ৰিঙত নামিব শিৱৰ প্ৰতিদ্বন্দ্বী এতিয়ালৈকে তেওঁ ছেকেণ্ড ৰাউণ্ডৰ মেচ খেলি কোৱালিফাই কৰিব লাগিব কিন্তু শিৱ ইতিমধ্যে ছেকেণ্ড ৰাউণ্ড বাই পায় এতিয়া প্ৰি কোৱাৰ্টাৰ ফাইনেল পাইছে গতিকে 2খন মেচ যদি শিৱ থাপাই জয়লাভ কৰিব পাৰে প্ৰি কোৱাৰ্টাৰ ফাইনেল আৰু কোৱাৰ্টাৰ ফাইনেল তেতিয়াহ'লে শিৱ থাপাই ছেমিফাইনেল পালে তেওঁৰ বাবে এটা পদক নিশ্চিত হ'ব আনহাতে থাকিলে এতিয়া অস্মিতা চলিহা বেডমিণ্টনৰ খেল অস্মিতা চলিহাই খেলিব গতিকে এইবাৰৰ আমাৰ 7গৰাকী খেলুৱৈ আমি হয় 1966ত প্ৰথমবাৰৰ কাৰণে ভোগেশ্বৰ বৰুৱাই প্ৰথমটো গ'ল্ড মেডেল পাইছিলে তাৰপিছত 70ত আকৌ তেখেতে ৰূপৰ পদক পাইছিলে 1986ৰ দক্ষিণ কোৰিয়াৰ ছিউল এছিয়ান গেমছত আমাৰ শ্বুটাৰ জয়দীপ দাসে তেতিয়া ব্ৰঞ্জৰ পদক পাইছিলে তাৰপিছত আমি কেইবাবছৰ ৱেইট কৰাৰ পিছত 2006 চনৰ দোহা এছিয়ান গেমছত আমাৰ আৰ্চাৰ ধনুৰ্ধৰ জয়ন্ত তালুকদাৰ তেওঁ আৰু 2010 চনৰ গুৱাহাটী এছিয়ান গেমছত 2বাৰতে তেওঁ ব্ৰঞ্জৰ পদক পাইছিলে তাৰপিছত যোৱাবাৰ 2018 চনৰ জাকাৰ্টা এছিয়ান গেমছত আমি হিমা দাসে 3টাকৈ পদক পাইছিলে 2টা স্বৰ্ণ পদক 1টা ৰূপৰ পদক গতিকে আমি এই মুহূৰ্তত অসমত 8টা পদক আছে গতিকে এইবাৰ যদি আমি 4টা পদক আৰু লাভ কৰিব পাৰোঁ আমি এতিয়া আমাৰ আমি আশা কৰি থৈছোঁ 4টা পদক আৰু পোৱাৰ সম্ভাৱনা আছে গতিকে 4টা পদক পাওঁ যদি তেতিয়াহ'লে আমাৰ অসমৰ পদকৰ সংখ্যা এছিয়ান গেমছৰ 12টালৈ বৃদ্ধি হ'ব গতিকে এটা ভাল খবৰ যে আমি 3 কোটি 30 লাখ জনসাধাৰণৰ অসমে এইবাৰ 7জন খেলুৱৈ আমি পঠিয়াবলৈ সক্ষম হৈছোঁ আৰু ইয়াৰ পিছতে যদি শিৱ থাপা আৰু লাভলীনাই যদি এইবাৰ এছিয়ান গেমছত যদি ছিলভাৰ মেডেল বা গ'ল্ড মেডেল পায় তেতিয়া ডাইৰেক্টলি তেওঁলোকে অহা বছৰ 2024 চনৰ যি পেৰিছ অলিম্পিক হ'ব সেই পেৰিছ অলিম্পিকৰ কাৰণে যোগ্যতা অৰ্জন কৰিব গতিকে ভাৰতীয় দল যথেষ্ট আত্মবিশ্বাসী হৈ আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গোটেই ভাৰতীয় 655গৰাকী খেলুৱৈ আটাইকৈ শুভেচ্ছা বাণী দিছে শুভেচ্ছা প্ৰেৰণ কৰিছে গতিকে এই যুদ্ধ অহা যোৱাকালি 23 তাৰিখৰ পৰা আৰম্ভ হৈছিলে আজি 24 তাৰিখ এনেধৰণে চলি থাকিব 8 অক্টোবৰলৈকে 15দিনীয়া মহাৰণ এছিয়াৰ মহাযুদ্ধ আৰু এই মহাযুদ্ধত আমি আশা কৰিছোঁ যে আগত আমি যিমান যি পদক পাইছিলোঁ যোৱাবাৰ 3টা পদক তাৰ আগতে জয়ন্ত তালুকদাৰ 2টা পদক তাৰ আগতে ভোগেশ্বৰ বৰুৱা 2টা পদক জয়দীপ দাসে 1টা পদক সৰ্বকালৰ সকলো অভিলেখ ভংগ কৰি এবাৰ 4টা পদক আহক আৰু সকলোখিনি খেলুৱৈ ভাল ধৰণে পাৰফৰ্মেঞ্চ দিয়ক আৰু তাৰ বাবে আমাৰ অসমৰ প্ৰতিগৰাকী ব্যক্তিয়ে শুভেচ্ছা জ্ঞাপন কৰিছে আৰু এই মুহূৰ্তত খেলৰ এইখিনি খবৰ আমি জনালোঁ আৰু প্ৰতি মুহূৰ্তৰ খবৰ আমি নিউজ 18 অসম নৰ্থ ইষ্টক আমি জনাই থাকিম ধন্যবাদ